হেল্ল' গাইজ, ফাইনেলি OnePlus নতুন একটা মোবাইল লঞ্চ করে দিছে। এই মোবাইলটো বহুত ভাল, 25,000 টকাৰ ভিতৰত। আপোনালোকে যদি ভাবে OnePlusৰ নতুন একটা লেটেষ্ট মোবাইল ল'ব বিচাৰে, কিন্তু এই মোবাইলটো ল'ব পাৰে। আপোনালোকৰ আজি এই ভিডিঅ'ত পুৰা ফুল ডিটেইলছ দিব মোবাইলৰ বিষয়ে। যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰি আমাৰ চেনেলত নতুন আহে চেনেলটো ফলো মাৰি দিব, আৰু যদি ইউটিউবত আমাৰ ভিডিঅ'টো চাই তেন্তে ছাবস্ক্ৰাইব মাৰি দিব। তেনেহ'লে আজি ভিডিঅ'টো আমি আৰম্ভ কৰিম। সাইডৰ চাব পাৰিছে মোবাইলটোৰ নাম OnePlus Nord Ce Lite 5G বুলি লিখি দিয়া আছে। বেক চাইডত লিখি দিয়া আছে আপোনাৰ 8GB 256GB ভেৰিয়েণ্টৰ সৈতে মোবাইলটো পাব, আৰু এইটো পেষ্টেল লাইন কালাৰো হ'ব। চাব পাৰি আছে। ভিডিঅ'টো আৰম্ভ কৰোঁ। বক্সটো খুলি চাই লওঁ বক্সৰ ভিতৰত কি কি পালে। প্ৰথমতে একটা OnePlusৰ বক্সটো চাব পাৰি আছে। OnePlusৰ বক্সটো খুলি চাই ল'ব লাগিব কি কি আছে। প্ৰথমতে এই বস্তু চাইডত ৰাখি দিওঁ আৰু বক্সটো খুলি চাই লওঁ কি কি বক্সত পোৱা যায়। বক্সটো খুলি চাই লওঁ। প্ৰথমতে ৰেড কেবল ক্লাবৰ একটা কাৰ্ড পোৱা যায় মোবাইলৰ ভিতৰত, আৰু তাৰ লগত আপোনালোকে পাব ইউজাৰ মেনুৱেল। OnePlusৰ ইউজাৰ মেনুৱেল আছে, আৰু লগত একটা ট্ৰান্সপেৰেণ্ট কভাৰো ফ্ৰীতে পাব। এইটো ট্ৰান্সপেৰেণ্ট কভাৰ, যিটো বহুত ভাল লাগিছে দেখি পিনে। হওক বক্সৰ ভিতৰত যদি সোমাই পিনে চাইডত ৰাখি মোবাইলৰ বক্সৰ ভিতৰত আৰু কি কি আছে ভালদৰে চাই লওঁ। বক্স চাইডত লৈ আহোঁ, আৰু লৈ আনি কি কি আছে বস্তুৰ ভিতৰত চাই ল'ব লাগিব। এইটো মোবাইলটো চাইডত ৰাখি দিছোঁ। বক্সৰ ভিতৰত আৰু কি কি আছে ভালদৰে চাই লওঁ। এইটো চাইডৰ বক্সৰ ভিতৰত পাব পাই আছে আপোনালোকে 80 ৱাটৰ ছুপাৰ বহু চাৰ্জাৰ একটা ফ্ৰী পোৱা যায়। সেইটো মানে চাৰ্জাৰ ল'লে 35 মিনিটৰ ভিতৰত ফুল চাৰ্জ হৈ যাব লাগে, আৰু এটা Type-C to USB কেবল পোৱা যায়। মোবাইলটো খুলি চাই লওঁ কেনেকুৱা চাবলৈ মোবাইলটো। এইটো মোবাইলটোৰ কালাৰ চাব, পেষ্টেল লাইন কালাৰ। মোবাইলৰ ডিজাইনটো চাব পৰা আছে, যিটো বহুত ধুনীয়া লাগি আছে। ৰিফ্লেকশ্যন বেক কভাৰটো গ্লাছ বেক আছে। চাইডত ফিংগাৰপ্ৰিণ্ট সেন্সাৰ আছে। আপোনাৰ ইয়াৰ ব্লাষ্টাৰ আছে। চাইডত ভলিউম আপ ভলিউম ডাউন চুইচ আছে। Type-C কেবল, ইয়াৰ পোৰ্ট কেবল আছে মোবাইলত। মোবাইলটো আনবক্স কৰি চাই লওঁ। অন কৰিলে মোবাইলটো কেনেকুৱা চাবলৈ মোবাইলটো। ভিডিঅ'টো অলপ স্পীড কৰি আছে, চাই যাব মোবাইলটো। এনেলে মোবাইলটো অন হৈছে, চাব পাই আছে। মোবাইলৰ ডিজাইন এণ্ড লুকছ বহুত চাবলৈ ধুনীয়া। সেইটো চাব পাই আছে আপোনাৰ পাঞ্চুৱেল ডিছপ্লে আছে। পাঞ্চুৱেল ডিছপ্লে 108 মেগাপিক্সেলৰ কেমেৰা প্লাছ 2 মেগাপিক্সেল মেক্ৰ' লেন্স কেমেৰা। এই মোবাইলৰ ৰিয়াৰ কেমেৰাত পাব আপোনালোকে, যোনটো কেমেৰা কোৱালিটি বহুত হেভি কোৱালিটি হয়। চাবলৈ বহুত ধুনীয়া লাগে, চাব পাই আছে। আৰু মোবাইলটো চেল্ফি কেমেৰাটো চাই, চেল্ফি কেমেৰাটো আপোনালোকে 16 মেগাপিক্সেলৰ পোৱা যায়। 16 মেগাপিক্সেলৰ চেল্ফি কেমেৰাটো পোৱা যায়, যোনটো অলপ ডিচেণ্ট কোৱালিটি। 6.72 ইঞ্চৰ ফুল HD ছুপাৰ এমোলেড ডিছপ্লে, 120Hz ৰিফ্ৰেছ ৰেটৰ সৈতে মোবাইলৰ ডিছপ্লে পাব। আৰু এই মোবাইলৰ প্ৰচেছৰটো হৈছে আপোনাৰ Qualcomm Snapdragon 695 5G অক্টা-কোৰ প্ৰচেছৰ, যোনটো 5000 mAh বেটাৰী এই মোবাইলৰ ভিতৰত পোৱাব। 5000 mAh ভিতৰত আপোনাৰ একদিন আৰামছে যাব। আৰু ৰেম এক্সটেণ্ড আপুনি 8GB লৈকে কৰিব পাৰিব। 8GB প্লাছ 8GB 16GB আপোনাৰ মেমৰি আছে এই মোবাইলৰ ভিতৰত। মেমৰিটো আপোনাৰ 256GB মেমৰি আছে এই মোবাইলত। আৰু চাইড বেটেৰীটো বহুত কম দি আছে মোবাইলত। কেমেৰাৰ ব্ৰাইটনেছ পাব, বহুত ব্ৰাইটনেছ 950 নিটছৰ ব্ৰাইটনেছ পাব মোবাইলত, যোনটো কোৱালিটি বহুত হেভি চাবলৈ। এইটো চাব কেমেৰাও লিখি দি আছে 10 প্লাছ 2 মেগাপিক্সেল প্লাছ 2 মেগাপিক্সেল, আৰু চেল্ফিটো আপোনাৰ 16 মেগাপিক্সেল। ফাইনেলি আজি ভিডিঅ'টো যদি ভাল লাগে ভিডিঅ'টো লাইক কৰি দিব, আৰু চেনেল নতুন আহিলে ফলো মাৰি দিব। ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে আজি ভিডিঅ'টো ইমান শেষ কৰোঁ। নেক্সট টাইম কি মোবাইলৰ ওপৰত ভিডিঅ' বনাম কমেণ্ট কৰি জনাব।